হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ চয়া কিমা মছলাৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। চয়া কিমাৰ এই ৰেচিপিটো ঘৰতে থকা কম বস্তুৰে আপোনালোকে সহজতে বনাব পাৰিব। চয়াবিন একেধৰণেৰে খাই আমনি লাগিলে আপোনালোকে কেতিয়াবা মই বনোৱা ধৰণেৰে চয়াবিনৰ এই ৰেচিপিটো বনাই চাব পাৰে। মই আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো নিশ্চয় ভাল পাব। চয়া কিমা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া এটা বাটিত ডাঙৰ সাইজৰ সয়াবিন 50 গ্ৰাম লৈছোঁ। আপোনালোকে ইয়াতে সৰু সয়াবিনটো ব্যৱহাৰ কৰিও ৰেচিপিটো বনাব পাৰে। এতিয়া ইয়াতে অলপ গৰম পানী দি ললোঁ। এই পানীখিনি মই ভালকৈ উতলাই লোৱা গৰম পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া এই সয়াবিনখিনি 15 মিনিটমান সময়ৰ কাৰণে গৰম পানীত ভিজাই থৈ দিম। 15 মিনিটমান পিছত দেখিছেনে সয়াবিনখিনি ভিজি ফুলি উঠিছে। এতিয়া ইয়াতে অলপ ঠাণ্ডা পানী দি ললোঁ। অলপ ঠাণ্ডা পানী মিক্স কৰি ল'লে এইখিনি হাতেৰে চুব পৰা ঠাণ্ডা হৈ পৰে। এতিয়া সয়াবিনখিনি চেপি বেলেগ এটা বাটিত লৈ লওঁ। গৰম পানীখিনি চেপি লোৱাৰ পিছত এই সয়াবিনখিনি আকৌ 3-4 বাৰমান ঠাণ্ডা পানীৰে ভালদৰে ধুই চেপি লওঁ। সয়াবিনখিনি মই 3-4 বাৰমান ঠাণ্ডা পানীৰে ধুই পানীখিনি ভালদৰে চেপি ল'লোঁ। সয়াবিনখিনি চেপি লওঁতে পানীখিনি যাতে ভালদৰে ওলাই যায় সেইটো চাই ল'ব। এয়া সয়াবিনখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি ল'লোঁ। এতিয়া এইখিনি এবাৰ গুড়ি কৰি লওঁ। সয়াবিনখিনি মই গুড়ি কৰি ল'লোঁ। এইখিনি খুব বেছি মিহি নহ'লেও হ'ব, এনেকৈ অলপ গুড়ি কৰি ল'লে হৈ যাব। তেনেহ'লে আহকচোন সয়াবিন কিমা মছলাখন বনাবলৈ আৰম্ভ কৰোঁ। কেৰাহী এটাত ৰিফাইন তেল ডাঙৰ চামুচেৰে 4 চামুচমান দি ল'লোঁ। তেলখিনি অলপ গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ অহাত আধা চামুচ গোটা জিৰা দি ল'লোঁ। লগতে অলপ গোটা গৰম মছলাও দিছোঁ। ইয়াতে 2টা ইলাচি, 2টা লং আৰু এডোখৰ ডালচেনি আছে। এইখিনি ফুটি আহিছে। এয়া মিহিকৈ কাটি লোৱা 2টা ডাঙৰ সাইজৰ পিঁয়াজ দি ল'লোঁ। পিঁয়াজখিনি প্ৰায় 2 মিনিটমান সময় ভাজি লওঁ। 2 মিনিটমান পিঁয়াজখিনি ভাজি লোৱাৰ পিছত 1 চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া এইখিনি ৰঙচুৱা হৈ অহালৈ কম জুইত আৰু 3-4 মিনিটমান ভাজি লওঁ। 4 মিনিটমান পিছত চাওক পিঁয়াজ আৰু আদা নহৰুখিনি ভজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি ভজা হৈ গৈছে। এটা মিহিকৈ কাটি লোৱা ডাঙৰ বিলাহী দি ল'লোঁ। বিলাহীখিনি অলপ লৰাই মিক্স কৰি লৈছোঁ। এতিয়া ঢাকনিখন লগাই বিলাহীখিনি গেছৰ কম জুইত 2 মিনিটমান সিজিব দিম। 2 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে। অলপ হেতাৰে ভাঙি এইখিনি মিক্স কৰি দিছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। 1 মিনিটমান ভজাৰ পিছত বিলাহীখিনি ভজা গৈ তেলখিনি ওলাই আহিছে। এতিয়া ইয়াতে হালধি আধা চামুচ দি ল'লোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ আৰু আধা চামুচ ধনিয়া গুড়ি দিলোঁ। লগতে আধা চামুচ জলকীয়া গুড়ি দি ল'লোঁ। মছলাখিনি অলপ মিক্স কৰি লৰাই দিছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু মছলাখিনি ডাঙৰ চামুচেৰে 1 চামুচ দৈ দি ল'লোঁ। দৈখিনি দি আৰু 1 মিনিটমান এইখিনি ভাজি ল'ম। ইয়াতে আপোনালোকে দৈ নাথাকিলে দৈ নিদিয়াকৈও বনাব পাৰিব। এইখিনি ভজা হোৱাত গুড়ি কৰি লোৱা সয়াবিনখিনি দি ল'লোঁ। অলপ নিমখ সোৱাদ অনুযায়ী দি লৈছোঁ। এতিয়া সয়াবিনখিনি ভালদৰে 1 মিনিটমান মিক্স কৰি দিছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই সয়াবিনখিনি 5 মিনিটমান কম জুইত ৰাখি দিম। 5 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। সয়াবিনখিনি আৰু 2 মিনিটমান ভাজি ল'ম। এইখিনি খুব বেছিকৈ ভাজি থাকিব নালাগে। মাজতে 2টা কাটি লোৱা কেঁচা জলকীয়া দিলোঁ। এইখিনি এবাৰ মিক্স কৰি দিছোঁ। দুই মিনিটমান সয়াবিনখিনি ভাজি লোৱাৰ পিছত এক কাপ পানী দি ল'লোঁ। পানীখিনি মিক্স কৰি দিছোঁ। এতিয়া আকৌ কেৰাহী ঢাকনিখন লগাই এইখিনি 5 মিনিটমান সিজিব দিম। 5 মিনিটমান হৈ গৈছে। ঢাকনিখন আঁতৰাই ল'লোঁ। সয়াবিনখিনি ধুনীয়াকৈ মছলাৰ লগত মিক্স হৈ পৰিছে। সয়াবিনখিনিত আধা চামুচ গৰম মছলা দি ল'লোঁ। কেঁচা ধনিয়া পাত অলপ ছটিয়াই দিছোঁ। আৰু এটা কেঁচা জলকীয়া দি ল'লোঁ আৰু লগতে অলপ মিহিকৈ কাটি লোৱা আদা দিছোঁ। আৰু একেবাৰে শেষত 1 চামুচ ঘি দি ল'লোঁ। ঘিৰ ঠাইত আপোনালোকে 1 চামুচ বাটাৰ ব্যৱহাৰ কৰিবও পাৰে। গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। চয়া কিমা মছলা বনালে শেষত কেঁচা জলকীয়া, আদা আৰু অলপ ঘি এইদৰে মিলাই দিলে খুব ধুনীয়া এটা গোন্ধ আহে। সয়াবিনৰ এই চব্জিখন খুব বেছি শুকান কৰি পেলাব নালাগে। এইখিনি মই অলপ এনেকৈ থুপথুপীয়াকৈ ৰাখি দিম। আৰু আমাৰ চয়া কিমা মছলা বনোৱা হৈ গ'ল। গেছটো অফ কৰি দিছোঁ। গৰমে গৰমে সয়াবিন কিমা মছলা প্লেট এখনত সাৰ্ভ কৰিছোঁ।
চয়া কিমাৰ এই চব্জিখন গৰমে গৰমে ৰুটি পৰঠা বা ব্ৰেড আদিৰ লগত খাবলৈ খুবেই ভাল লাগে আপোনালোকে ভাত নাইবা পোলাওৰ লগতো এই ৰেচিপিটো বনাই খাব পাৰে তেনেহলে আজি ৰেচিপিটো কেনে পালে কমেন্ট কৰি জনাব বুলি আশা কৰিলো ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলো ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছো আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে